কেঁচু এইকেইটা দাম 20 টকা ন এটা ধুনীয়া ভিডিঅ'ৰ মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি এই ভিডিঅ'টো বনাবলৈ আহিছোঁ আমাৰ এগৰাকী অসমীয়া মহিলা কি কৰা নাই তেওঁ মই আজি আহিছোঁ এতিয়া শিৱসাগৰ কোঁৱৰ ওপৰত আছোঁ প্ৰথমে বাইদেউৰ লগ পৰা চিনাকিটো ধুনীয়াকৈ দি লওকচোন নমস্কাৰ মোৰ নাম শ্ৰী পুণ্য কোঁৱৰ মোৰ ঘৰ কম্পুকাৰী গাঁৱত কেঁচু সাৰ প্ৰশিক্ষণ নামটো ইয়াত আছে তেওঁ ফোন নম্বৰ আছে এফালে মাছৰুম প্ৰশিক্ষণ আৰু তেওঁ প্ৰথমে বিভিন্ন ধৰণৰ কাম কৰি ইয়াত দেখাইছে চাওক মাছৰুম কাঠফুলা বনোৱা হৈছে নৰাখেৰত কৰা আলু খেতি মাছৰুমৰ খেতি ৰঙালাও খেতি কেঁচু সাৰৰ টেংকি কেন্দ্ৰ প্ৰস্তুত কৰে তাৰ আছে দলিচা পদ্ধতিত কঠীয়াতলি এই বাইদেৱে কৰিছে এতিয়া মই ইয়ালৈ আহিছোঁ মই অকণমান পৰিৱেশটো দেখাই লৈছোঁ এইখিনি হৈছে কেঁচু সাৰ কেনেকৈ উৎপাদন কৰিব পাৰি এইটো কেনেকৈ আপোনালোকে ঘৰতে ব্যৱসায় কৰিব পাৰি এই গোটেইখিনি কথা পাতিম এইটো এবাৰ চাইনবোৰ্ডখন দেখাই দিছোঁ বাইদেৱে প্ৰথম আমি ঘৰতে কেনেদৰে মানে সৰুকৈ আমি কেঁচু সাৰ উৎপাদন কৰিব পাৰি আছোঁ সৰুকৈ কেঁচু সাৰটো উৎপাদন কৰিবলৈ হ'লে আমি এটা এনেকুৱা মাছৰ কাৰ্টন আনিব লাগে মাছৰ কাৰ্টনটো আনি পেলাই ধৰি লওক এডোখৰ হেলনীয়া জেগাত থ'ব লাগে আৰু তাৰ যিটো মানে আমিতো ইয়াত পানী স্প্ৰে কৰি থাকিব লাগিব পানী স্প্ৰে কৰোঁতে যিটো পানী ওলাব বা কচুৱে মুতিব বা সেইখিনি পানীখিনি ওলাই যাব লাগিব এইটো আমি এটা হেৰি পাতি লৈছোঁ বাল্টিং পাতি লৈছোঁ সেই পানীখিনি আকৌ আমি 1 লিটাৰ পানীত 1 লিটাৰ কেঁচু সাৰৰ হেৰিয়ত 4 লিটাৰ পানী মিলাম মাৰি গছৰ গুৰিত হওক পাতত হওক স্প্ৰে কৰিব লাগে তেতিয়া কি হয় তেতিয়া হয় মানে বেঙেনাবিলাক যে ভেঁকুৰ পৰি যায় অমিতাবিলাক পৰে তাৰ স্প্ৰে কৰিব লাগে আৰু ফুল গছতো দিব লাগে শাক পাচলি সকলো গছতে দিব পাৰে ন আৰু এতিয়া এইখিনিত আপোনালোকে এইটো সেই প্ৰথমতে আমি কিমান কেঁচু দিব পাৰি ইয়াতে মইতো এপোৱা দিছিলোঁ কেঁচু এপোৱা আৰু এই কেঁচুটো ধৰক ক'ৰ পৰা আনে আপোনালোকে কেঁচুটো মই আমাৰ হেৰি ৰদৈ পুখুৰী কৃষি বিজ্ঞান কেন্দ্ৰৰ প্ৰিয়ংকা দত্ত বুলি বাইদেউ এগৰাকী আছে গৰিয়াহাগত ঘৰ কেঁচুখিনি তেওঁ মোক প্ৰথমে এনেই দিছিলে পইচা লোৱা নাই আৰু সেই কেঁচুটো কিবা নাম আছে নেকি আইচিনীয়া ফটিদা হয় আৰু এইটোৰ পৰা তেওঁ যদি বিচাৰে আমি কৰিব পাৰি এইটোৰ পৰা কিমান ধৰক কেঁচু সাৰ উৎপাদন কিমান কৰিব পাৰি 30 কেজি 20 কেজি ওলাই যাব 20 কেজি আৰু কেজি কেনেকৈ লয় কেজি 20 টকা কেঁচু দেখিবলৈ পাম নে কেঁচুটো আছে বাৰু কেঁচুটো অলপ দেখিবলৈ বেলেগ হয় নি বাইদেউ এই বুন্দা কেঁচু টাইপৰ চাওক এই হৈছে কেঁচু এইকেইটাই কেঁচু সাৰ উৎপাদন কৰে ন এইকেইটা সৰু হৈ আছে আৰু ডাঙৰো থাকে অলপ আছে বহুত ডাঙৰ আছে ইটো টেংকিত আছে তলত আছে এইটো হৈছে আমি ঘৰুৱাত যদি প্ৰথম আমি ষ্টাৰ্ট কৰিব বিচাৰোঁ আৰু এটা মই কথা প্ৰথমতে কৈ দিছোঁ যদি আপোনালোকক কিবা লাগে কেঁচু সাৰ কেনেকৈ আমি ষ্টাৰ্ট কৰিম এইটো কেনেকৈ কৰিম গোটেইখিনি বাইদেউৰ পৰা পাব বাইদেউৰ ফোন নম্বৰটো এবাৰ আকৌ আমাক কৈ দিয়ক ধুনীয়াকৈ 9613983665 কি হয় বাইদেউ এইটো গৰুমূত্ৰ কিয় ৰাখিছে ইয়াতে বাইদেউ গৰুমূত্ৰ ৰখাৰ কাৰণ হৈছে মানে আমাৰ ধৰি লওক এতিয়া আলু খেতি এটা কৰিছোঁ তাত ধৰি লওক পৰুৱা চৰুৱা পৰিব বা পোকে ধৰিব ধৰি লওক মই জৈৱিক সাৰ দি খেতিটো কৰোঁ কেঁচু সাৰ দি মানে সেইকাৰণে মই ধৰি লওক পোকৰ কাৰণে এইটো ৰাসায়নিক সাৰ মাৰি দিলে নহ'ব সেইটো কাৰণে আমি গৰুমূত্ৰ ধৰি লওক কেঁচু সাৰৰ পানী এইবিলাক গোটাই থওঁ মোৰ ঘৰতে গৰু আছে 1 লিটাৰ গৰুমূত্ৰ 4 লিটাৰ পানী মিলাওঁ মই মিলাই সেই আলু খেতিবিলাকত স্প্ৰে কৰোঁ এতিয়া ৰঙালাওবিলাক যে ৰঙা পোকটোৱে খাই বা কিবা হয় সেইবিলাকতো স্প্ৰে কৰিছোঁ কিন্তু মই সেইটো ভাল পাইছোঁ খুব ধুনীয়া কথা এটা মানে ঘৰতে গোটেইখিনি থাকে গৰুমূত্ৰ বিক্ৰীও কৰে এইটোকে আপোনাৰ পৰা কিনিবলৈ হ'লে কেনেকৈ ল'ব লিটাৰ 40 টকাকৈ মই এতিয়া বৰ্ডিং ফিল্ডত প্ৰগ্ৰেমবিলাকত বিকিছোঁ কেঁচু সাৰৰ পানী বিকিছোঁ এইটো এতিয়া ডাঙৰকৈ কৈছোঁ এইটো সাৰটো হৈ আছে ধৰি লওক উলিয়াবলৈ আছে মই এতিয়া বিহু পিঠা পনা এইবিলাকত লাগি আছোঁ কাৰণে এইকেইদিন সাৰটো উলিয়াব পৰা নাই আৰু মই মাজতে কৈছোঁ বাইদেউৰ ওচৰত মানে পিঠা পনাও পাব আচাৰ পিঠা পনা চবেই পাব আৰু এইটো বাইদেউ প্ৰথমে কওকচোন এইটো কি বুলি কয় আপোনালোকৰ এইটো এইটো এগ্ৰিকালচাৰ পৰা দিছিলে মানে এগ্ৰিকালচাৰৰ লগত যোগাযোগ কৰিলে পাব দিব ছাৰহঁতে আমাক যিখিনি মহিলাই কাম কৰি আছে তেওঁলোকক মানে ছাৰহঁতে দিয়ে সেইটো বহুত এইটোতো মই এটা ছাইডৰ পৰা দি আছোঁ কিন্তু এইটো 15 কুইণ্টেল 10 কুইণ্টেল এনেকৈ মই উলিয়াই থাকোঁ মাজে মাজে খালি একদম সম্পূৰ্ণ ভৰ্তিকৈ দিয়া নাই ধৰি লওক এইটো ছাইডটো হৈ গ'ল আকৌ এতিয়া উলিয়াই পেলাম আকৌ সেইফালে গোবৰ দি আছোঁ তাৰপিছত এইফালে উলিয়াটো আকৌ তাত গোটাই গৈছোঁ সেইখিনি আনি পচাৰ পাছত আকৌ ইয়াত দিছোঁ ধৰি লওক আৰু কিমান দিন লাগে এটা কেঁচু দিয়াৰ পৰা গোটেই মানে প্ৰচেছটো হয় কমকৈ যদি কেঁচুটো দিয়ে দিন লাগিব সৰহকৈ দিলে মানে সোনকালে হ'ব তেওঁলোকে খাই যিটো মল হয় সেইটোহে আচল আৰু এইটো চাগে গা গছ দিছে ন দিছোঁ আলু দিছোঁ আৰু বাইদেউ কৈ দিবচোন কি দিব পাৰি কি দিব নোৱাৰি কেঁচু দিব নোৱাৰাটো হৈছে ধৰি লওক নিমখ জাতীয় দ্ৰব্য দিব তেল জাতীয় দিব নালাগে ৰঙা পিঁয়াজৰ বাকলি ধৰি লওক নহৰু বাকলি ধৰি লওক হেৰি বাঁহপাতটো আমি এতিয়া পচা জাবৰ জোঁথৰবিলাক বাঢ়ি দিলোঁ কিন্তু বাঁহপাতটো দিলে হয়তো বাঁহপাতৰ ধাৰ এটা থাকে নাই তেতিয়া ধৰি লওক হয়তো কেঁচুটো কাটি যাব পাৰে অনুমানিক সেইটো মোৰ ফালৰ পৰাহে কৈছোঁ দেই মই মানে ভাবিছোঁ বাঁহপাতটোতো বৰ টান হৈ থাকে হয়তো কেঁচুটো তেতিয়া কোমল বস্তু কাটিব সেইকাৰণে বাঁহপাতটো দিবলৈ মই মনা কৰোঁ ট্ৰেইনিংবিলাক বাকী মানে পাকঘৰত যিখিনি শাক পাচলি কাটি মেলি চব দিব পাৰে ন কিন্তু আপোনালোকে কেঁচাকৈ ল'ব লাগে নে গোবৰখিনি কেনেকৈ প্ৰথম আনিব লাগিব আমি এইটো অকণ কৈ দিব তাৰমানে ৰ'দত থোৱা বস্তু কেতিয়াও দিব নালাগে আৰু কিছু লোকে দিব পাৰে কিন্তু মই নিদিওঁ কাৰণ ট্ৰেইনিঙত যিটো শিকাইছে আমি সদায় ট্ৰেইনিঙৰ মতেই কৰিব লাগিব ক'ৰবাত গোবৰ এখিনি পালোঁ আনি দিলোঁ তাত বেলেগ কেঁচু থাকিব পাৰে সেই হেতুকে ধৰি লওক যাৰ ঘৰৰ পৰা গোবৰটো আনে যদি নিজৰ ঘৰত গোবৰ নহয় লাগিলে তেওঁলোকৰ ঘৰত অসুবিধা হ'লে তেওঁলোকৰ 4 এখনকৈ তৰি দিব লাগে মইতো 2 ঘৰমানত তেনেকৈ পানী কাপোৰে দি দিছিলোঁগৈ ঢাকি থওঁ আৰু ধৰক গোবৰ
গোবৰ যেতিয়া আনে আপোনাৰ গৰু গোবৰ ম'হৰ গোবৰ কিবা ডিফাৰেঞ্চ কিবা আছে নি আপুনি ভাবে ম'হৰ গোবৰটো দিব নালাগে বুলি আমাৰ প্ৰশিক্ষণত কৈছিলে মই জাৰ্চি গৰু গোবৰো নাই দিয়া আৰু ম'হৰ গোবৰো নাই দিয়া ঘোঁৰা গোবৰটো বাৰু সেইটো নাই চি গৰু তাৰ গোবৰে ভাল ন গোবৰটো আনি তেওঁলোকে ইয়াতে কেইদিন ৰাখে আপোনালোকে এইটো থৈ দিওঁ তাৰপৰা সেইটো আজৰি হ'ব আকৌ তালে দিওঁ যেতিয়া কেঁচু সাৰটো ওলাব তেতিয়া আপোনালোকে ইয়াৰ পৰা এইখিনি ক'ব আৰু এইখিনি দি দিব হয় নাই আৰু এইটো পেকেটিং কেনেকৈ আপোনাৰ যদি আপোনাৰ কেঁচু সাৰ ল'ব বিচাৰে পেকেট কিমানৰ পায় মই 1 কেজি পেকেট কৰোঁ 20 টকাকৈ দিওঁ মেটেকাও দিয়ে আপুনি মেটেকাটো দিলে সাৰটো বেছি ভাল হয় এইখিনি আকৌ মই যে কাঠফুলা খেতি কৰোঁ তাৰ ধৰি লওক এতিয়া কাঠফুলা খেতিখিনি ছিঙি শেষ হৈ গ'ল এইবিলাক কি কৰিম ধৰি লওক আমি তাত কেঁচু সাৰ টেংকিত দি দিওঁ এইটো পচি আছে নহয় এইটো পটাপট খাব আৰু সাৰটো বৰ ধুনীয়া হৈ যায় মানে হৈছে ন এই মেটেকাত দিব পাৰে এইটো আনি শুকুৱাই ল'ব লাগে নে কেঁচাকৈ দিব লাগে মইতো অলপ কেঁচাকৈ দি দিওঁ কেঁচাকৈ দি দিয়ে ন আৰু এইটো আপোনাৰ এইটো কল কাটি ৰাখিছে 4-5 দিনৰ পাছত এতিয়া ভৰাই দিম এইটো কলৰ বাৰী যিখিনি কল কাটিলে গছবোৰতো কাটি দিয়া হয় সেই গছখিনি কাটি মেলি ইয়াত ব্যৱহাৰ কৰে হয় নে আৰু কোনোবাই যদি এই কেঁচু সাৰ খেতিটো কম বুলি কয় এতিয়াও যদি কলগছ কাটিছে কলগছখিনি কাটি বস্তা 3-4 দিন এনেকৈ গাপ দি থৈ তাৰপৰা বস্তাত ভৰাই বান্ধি থৈ দিব লাগে তাতো এটা পচি যায় একদম ধুনীয়াকৈ শুকাই যাব সেইখিনি দিলেতো আৰু ধুনীয়া হয় তেওঁ সেইখিনি চালি থৈছোঁ কালি অলপমান নিলে এজনে তাৰপিছত সেইখিনি আকৌ চালা নাই মানে সেইখিনি উলিয়াই থোৱা হৈ আছে এইখিনি তাৰ পৰা উলিয়াই এইটো এইখিনি হয় ন তাৰ পৰা কেঁচু সাৰটো এনেকৈ হয় আৰু বাইদেৱে এইখিনি ধুনীয়াকৈ চালি সেইটো পেকেট কৰে তাত পেকেটটো আছে মই দেখাই এইটো পেকেটৰ দাম 20 টকা ন এনেকুৱা কাম কৰিব বিচাৰিছে হয়নে বাইদেৱে কি ক'ব তেওঁলোকক ওলাই আহিবলৈ কৈছোঁ আৰু মহিলাখিনিয়ে যদি কৰোঁ বুলি ভাবে মই প্ৰশিক্ষণ দিবলৈ যাম কিন্তু মই প্ৰশিক্ষণৰ হিচাপে পইচা নলওঁ কিন্তু যিটো কেঁচু মোৰ পৰা ল'ব তাৰ পইচাটোতো মই ল'বই লাগিব ধৰি লওক প্ৰশিক্ষণ বুলি কিছুমানে এতিয়া 3-4 হাজাৰ লৈ ল'ম মোক সেইটো ফিজ দিব নালাগে খালি কেঁচুটো লৈ যাম যেতিয়া কেঁচুটো পইচাটো দিব আৰু আপোনালোকৰ ঘৰত আহি ইয়াত আহি প্ৰশিক্ষণ ল'ব পাৰিব নেকি তেনেকুৱা কিবা সুবিধা আছে মই এই কেঁচু সাৰ এইবিলাক কৰা ক্ষেত্ৰত উলিয়াই নিয়া মানুহজন হৈছে মোৰ শিৱসাগৰ এগ্ৰিকালচাৰ নৱজ্যোতি দত্ত ছাৰ তেওঁৰ নাম মই সদায় ল'বই লাগিব এতিয়া তেওঁৰ কাৰণে মই মাহটোত 50-60 হাজাৰ টকা ইনকম কৰিছোঁ বুলি ভাবিছোঁ আৰু মাছৰুমতটো বেছি ইনকম হয় বাৰু কিন্তু ছাৰে এটা মানে ইনকমৰ বাদ মানে চাকৰি দিয়াৰ দৰে মোক দি থৈ গ'ল ছাৰৰ নাম মই সদায় ল'ব লাগিব আৰু এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট কৃষি বিজ্ঞান কেন্দ্ৰৰ নাম মোৰ লগত সদায় থাকিব এইফালৰ পৰা হৈ মানে সেইফালে ধুনীয়াকৈ হেৰি কৰি থাকে এনেকৈ দি দিব লাগে এইটো ঢেঁকীটো দিলোঁ ধৰি লওক এনেকৈ তাৰমানে পিঠাখিনি বৰাই দিব লাগিব এয়া চব এয়াই আমাৰ অসমীয়া মহিলা কয় নহয় মূলা গোবৰ দেশৰ জীয়ৰী সঁচাকৈ হয় মানে ফৰ্টগেটত চাকৰি কৰে তেওঁ সময় নাপায় মোৰ লগত লাগি দিবলৈ এনেকেই কৰি থাকোঁ কিছুমানে কয় কিন্তু দেই মানুহজনে চাকৰি কৰে তাইক কিয়ে যোৱা নাই মই ভাবোঁ কি মোৰ লগতে আৰু 10জনীমান মহিলাও লগ 10জনীৰ লগত 100জনী লগ সাহস পক মই সেই বুলিহে কৰি থাকোঁ কিন্তু কিছুমানে ভাবে কিহে যোৱা নাই কৈয়ে দিয়ে কিছুমানে তেতিয়া মনটো মোৰ ভালহে লাগে সেই বুলি ক'লে ভাল লাগে তেতিয়া বাইদেউ ঘৰৰ পৰিৱেশ চাৰিওফালে সেউজীয়া অসমীয়া পিঁয়াজ বাইদেউ কৰি যিটো আজিকালি নেদেখাই হ'লোঁ এইটো কৰিছে বাইদেৱে নৰাত দিয়া আলু কৰিছে এইফালে আচাৰ নৰাত দিয়া আলু ইয়াত কৰিছে মাছৰুম কৰি ৰাখিছে আৰু এফালেও মাছৰুম ৰাখিছে এনেকৈ কেঁচু সাৰ কাৰণে ঘৰটোৰ বিষয়ে অকণমান কওকচোন প্ৰথম ঘৰটো কেনেকুৱাকৈ কি বনাই ল'ব লাগিব ঘৰটা যিহেতু ঘৰটো মানে আমাৰ প্ৰশিক্ষণত কোৱা মতে নৰা ঘৰ বা ঠাণ্ডা ঘৰ লাগে মোৰ এতিয়াতো গোটেই ৰ'দ পৰাই ঘৰ হৈছে তথাপিতো মই সাৰটো ভালেই পাইছোঁ মানে এনেকুৱাকৈও কৰিব পাৰে ন যদি নৰা ঘৰ বনাব নোৱাৰে এনেকৈ ধৰক এইটো টিউপালৰ পৰা বনাইছে আপুনি টিউপাল আৰু ওপৰত সেই নেটটো দিছোঁ সেউজ নেটটো দিছোঁ সেউজ নেটটো দি বোলে টিউপাল নিদিওঁ বুলি পাই টিউপাল দি দিলে গৰমটোহে হয় মই এতিয়া অনুমান ৰাতি ধৰক কিবা পোহৰ চোহৰ কিবা ব্যৱস্থা কৰিব লাগে আন্ধাৰে লাগে ন মই বিকো শাক পাচলি বিকে তেওঁ অকলেই গোটেইখিনি কৰি থাকে মানে সঁচাকৈ এটা ভাল উদাহৰণ আৰু আপোনালোকে এবাৰ আহক বাইদেউৰ ওচৰত আৰু বাইদেউৰ পৰা বহুখিনি কথা শিকিবলগীয়া আছে আৰু আজি ভিডিঅ'টো বনাবলৈ সি খুব ভাল লাগিলে মানে এগৰাকী মহিলাৰ কাম কৰা মানে কি বুলি ক'ম এতিয়া শক্তিটো আজি দেখাব পাৰিছোঁ মানে আপোনালোকে আহক আৰু এনেকুৱা কিছুমানে যিসকলে ব্যৱসায় কৰিব বিচাৰে আমাৰ যুৱচামে বাইদেউৰ ওচৰলৈ আহি শিকিব পাৰে আপোনালোকে আহক তো আগলৈ আকৌ এটা নতুন ভিডিঅ' লগ পাম আৰু এনেকুৱা ভিডিঅ' বনাবলৈ আহিলে সঁচাকৈ ভাল লাগে আৰু এই চবতে মই আকৌ এবাৰ এজন মানুহক ধন্যবাদ দিব লাগিব তেওঁৰ কাৰণে এইখিনি সম্ভৱ হৈছে বাইদেউকো বিহুৰ শুভেচ্ছা যাইছোঁ ধন্যবাদ দিছোঁ ফালে সি মটৰ ছিঙি খাই আছে সেইদিনাখন ভিডিঅ'ত দেখিছিলে ষ্ট্ৰবেৰী ছিঙি খাই আছিলে আজি মটৰ চব এয়া এতিয়া আমি বাইদেউ ৰঙালাও খেতি ৰঙালাও কিমান ৰুইছে বাইদেউ 100জোপামান আছে 100জোপা ৰঙালাও এইটো হৈছে অৰ্জুন ৰঙালাও ন অৰ্জুনা ৰঙালাও বাইদেউ পাই গ'লোঁ এটা ভিডিঅ' লগ পাম আজিলৈ লগ পাই আছোঁ বাই বাই বাইদেউ বাই বাই দি দিয়ক বাই বাই